আজিৰ এই ভিডিঅ'টিত কি আছে আমাৰ আগত অনুশীলনী 2.3 নৱম শ্ৰেণী গণিতৰ অধ্যায় 2 ৰ অনুশীলনী 2.3 কোৱেশ্চন নম্বৰ কি আছে 3 প্ৰশ্ন নম্বৰ 3 টো আছে ইয়াতে কি কৈছে 7 + 3x 3x³ + 7x ৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা সো এইটো যে বহুপদ দি আছে এইটো বহুপদৰ এটা উৎপাদক হয় নে নহয় আমাক কি কৰিব দিছে পৰীক্ষা কৰি চাব দিছে পৰীক্ষা কেনেকৈ কৰিম আমি সো ফাৰ্ষ্টত এটা x ৰ ঘন উলিয়াই লম এই ঘন x ৰ মানটো ইয়াত বহুৱাই দিম বহুৱাই দি কেনে যদি 0 ওলাই তেতিয়া হলে এইটোৰ এটা কি হ'ব উৎপাদক হয় আৰু যদি 0 নোলায় ইটস নট ইকুৱেল টু 0 তেতিয়া হলে আমাৰ উৎপাদক নহয় বুলি কম সো তেতিয়া হলে চোৱা 7 + 3x ৰ শূন্য কি হ'ব implies 7 + 3x = 0 এতিয়া আমাক কি লাগে x লাগে 3x = 7 তো এফালে কি আছে প্লাসৰ হৈ আছে একো নাই মানে প্লাস ইকুৱেলৰ এফালে দিলে কি হ'ব -7 সো তাৰ পিছত কি হ'ব x ৰাখা x লাগে আমাক -7 3 to কি এফালে পূৰণ হৈ আছে এফালে আহিলে কি হ'ব হৰণ x ৰ ঘন কিমান হ'ল 7/3 সো কি হ'ল আমাৰ 7/3 এতিয়া px টো আমাৰ কি দি আছে আন এটা বহুপদ দি আছে 3x³ + 7x এই x ৰ মানটো এইটো x ত বহুৱাই দিম সো কি হ'ব এতিয়া চোৱাচোন p of x টো আমাক দি আছে 3 = 3x³ + 7x so p of x কিমান -7/3 কি হ'ব এটো 3 * -7/3 whole cube plus 7 * কি -7/3 x ৰ ঠাইত কি 7/3 -7/3 বহাই দিছো আমি সো এতিয়া চোৱা 3 ডট মানে কি ইনটু হৈ আছে 7 কিউব কৰিলে কিমান হ'ব 7 * 7 49 49 * 7 কৰিলে কি হ'ব -343 সো মাইনাস যেহেতু 3 বাৰ আছে সেই কাৰণে মাইনাসে থাকি যাব আৰু 3 to কি 3 to কি হ'ব 27 প্লাস আৰু মাইনাসে কি হ'ব প্লাস আৰু মাইনাসে -7 * 7 49/3 সো এতিয়া সৰল কৰা কি হ'ব এটো 3 দি 27 ক কাটিলে কি হ'ব 3 9 * 27 সো কি থাকিব ইয়াত -343/9 আৰু -49/3 সো এই দুটাৰ এলসিএম লোৱা এলসিএম কি হ'ব 9 আৰু 3 এলসিএম কি হ'ব 9 হ'ব সো 9 দি 9 ক ডিভাইড কৰিলে কি 1 1 * 343 কি হ'ব -343 minus 3 দি 9 ক ডিভাইড কৰিলে কি হ'ব 3 3 * 49 49 * 3 3 9 * 27 or 7 2 carry 3 4 * 12 + 2 14 147 সো কি হ'ব 147 সো তেতিয়া হলে মাইনাসৰ 343 আৰু মাইনাসৰ 147 দুটা প্লাস কৰি দিয়া মাইনাসৰ 343 আৰু মাইনাসৰ 147 এটো কি 0 1 carry তেতিয়া হলে 4 + 4 8 আৰু 1 9 3 আৰু একে 4 4 9 তে চিনটো কি থাকিব মাইনাসে থাকিব -490/9 সো এটোতে আমি 0 নাপালো ইটস নট ইকুৱেল টু 0 সো তেতিয়া হলে আমাৰ 7 তেতিয়া হলে কি হ'ব 7 + 3x 3x³ + 7x ৰ এটা উৎপাদক নহয়
কিয়নো আমাৰ ভাগশেষটো 0 ওলোৱা নাই গতিকে এইটো নহয় এতেকে কি হ'ব এইটো 7 plus 3x cube plus 7x or এটা ভাগশেষ নহয় এইটোৱে হল ইয়াৰ এনসাৰ সো আজিৰ ভিডিওটোত এইটোৱে থাকিব আৰু নেক্সট ভিডিওত আমি অনুশীলনী 2.4 স্টাৰ্ট কৰিম সো যদি ভিডিওটো হেল্পফুল হৈ থাকে ভিডিওটোত এটা লাইক দিব আৰু লগতে কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈকে ইমানেই